নমস্কাৰ আকৌ আহি গ'লোঁ আপোনালোকৰ মাজলৈ এইবিধ কি শাক জনাব দেই সকলোৱে কিন্তু মই এইবিধ শাক খাই খুব ভাল পাওঁ আমাৰ ইয়াত এইবিধ শাক লেহেতী শাক বুলি কয় বেলেগ বেলেগ জেগাত বেলেগ বেলেগ নাম ক'ব পাৰি পথাৰত পাই আৰু এয়া হ'ল দুবকচু এইবিধকো বেলেগ বেলেগ জেগাত বেলেগ বেলেগ নামেৰে মাতে চাগে গম নাপাওঁ কেঁচা বুট অকণমান দিয়াই থৈছিলোঁ ৰাতিৰে আৰু এইফালে হ'ল ভেদাইলতা ছিগি আনি থৈছিলোঁ ভেদাইলতাখিনি বৰা বনাম বুলি ভাবিলোঁ ভেদাইলতা বৰা খাই ভালো লাগে আৰু স্বাস্থ্যখিনিও ভাল এই পেষ্ট কৰি ল'লোঁ ইয়াতে বেচন অকণ আৰু পিঁয়াজ জলকীয়া এনেকৈ দি কিনে বৰা বনাম ভাবিছোঁ কচুখিনি চুচি পেলাই চাফা কৰি ল'লোঁ এইফালে পটলকেইটালান ভাজিম বুলি ভাবিলোঁ সকলো চফা কৰি হ'ল আৰু এইখিনি শাকখিনিও বাচিলোঁ ধুই মেলি ৰেডি কৰি লৈছোঁ আৰু বনাবলৈ এইফালে কুকাৰত ভাত পাতি দিছোঁ এইফালে হ'ল পিঁয়াজ দিছোঁ তেল দিছোঁ একেবাৰে পিঁয়াজ তেল দি একেবাৰে চিম্পুলকৈ ভাজিম বুলি ভাবিছোঁ এনেকৈ ভাজি ল'লোঁ পিঁয়াজ মছলা নিদিয়াকৈ অকল পিঁয়াজ হালধি নিমখ তেলে এনেকৈ অকল একোৱেই মছলা দিয়া নাই মছলা নিদিয়াকৈ খাব পাৰি এইবিধ কিছুমান জেগাত এইবিধ হওক কচু কিবা বুলিও কয় কলীয়া কচু বুলিও কয় আৰু এইফালে হ'ল ভেদাইলতা পেষ্ট কৰাখিনি বৰা বনালোঁ পটল ভাজিলোঁ ভাত হৈ গ'ল আৰু এইখিনি কচু চবজিখিনিও হৈ গ'ল আৰু লগতে লেহেতি ভাজিও এয়া লেহেতিখিনিও ভাজি ল'লোঁ তাৰপিছত ভাত খাওঁ আৰু এতিয়া বা বাই